জুবিন এটা সুৰীয়া গান আৱহমান। বিনয় কৃষ্ণ তামুলী ফুকনৰ ৰচনাৰ শ্যামল চমুৱাৰ পাঠ। আজিও শিশু মই গোৱা তুমি সেই গান, তই শিশু হৈ থাকো চিৰদিন চিৰকাল। নাবাঢ়ক তোৰ বয়স, বাঢ়ক কেৱল আয়ু। ইউকেলিপ্টাছ গছৰ দৰে ওখ হ'ব খোজা তোৰ সংকল্পই আকাশ ভেদি চুৱক মহাকাশ। ব্ৰহ্মাণ্ডত নিগৰক তোৰ কণ্ঠ নিনাদ। জোৰহতীয়া তবলাবাদক তোৰ খেয়ালী মনৰ অদ্ভুত খেল দেখি কোনে ভাবিছিল এদিন সঁচাকৈয়ে চুবি আকাশ। পগলা বুলি হাঁহিছিল তোক। কি জান, সাধাৰণ জনতাতকৈ যাৰ উচ্চ চিন্তন, নাইবা নিম্ন সিহঁততকৈ তাকেই পাগল বোলে সিহঁতে। পদপথৰ পগলাটো অথবা গেলিলিঅ' গেলিলি নতুবা চক্ৰেটিছ, সকলো পাগল সিহঁতৰ মনত। সেইবাবেই যুগে যুগে সহি আহিছে সাধাৰণ জনতাৰ গঞ্জনা মহা মহা মনীষীসকলে। দুখ নাপাবি দেই মনত, বাৰু কওক দে তোক পাগল। পাগলামি নে খেয়ালী মনৰ ঊৰ্ধ্বগামী গতি এয়া বুজিছে সিহঁতে। সাধনাৰ দৌৰত যে তই সদায় অদ্বিতীয়, সেইবাবেই চাগে ঈৰ্ষাতে তোৰ বদনাম ৰতে। বদনামো গাই মিছন চাই নাওচাই আচলতে তোক প্ৰাণ ভৰি ভাল পায়। তোৰ গানত টোপনি যায় শিশু, সাৰ পায় দেশ, সাৰ পায় শোষিতৰ অধিকাৰৰ সপোন। সাৰ নাপায় মাথো মোৰ জাতি। হুৰাই দে বুলি হেজাৰ চিঞৰিলেও তই অকৰ্মণ্যতাৰ নিহালি লৈ নিশ্চিন্ত মনে টোপনি যায় মোৰ জাতি। শংকৰ আজান জ্যোতি বিষ্ণুৰ সৃষ্টি, পুনৰ দেখো প্ৰসাৰিত হল তোৰ কণ্ঠ নিগৰি। হৰিনাম দিহানাম বৰগীত জিকিৰ কত কি। তই গানৰ মাজত আছ, বৰ্ণাত্মৰ আখলতো আছ। তই পাগলৰ দৰে নাচ, আৰ্তজনৰ দুখতো কান্দ। মাজুলীৰ ছোৱালীজনীৰ বিৰহত গীত ৰচ তই, বেদৰদী দুনিয়াৰ মুছাফিৰো হ তই। বুকুত লৈ ফুৰ মানৱ কল্যাণৰ হাহাকাৰ। নুবুজে সিহঁতে কয় এয়া বোলে তোৰ শৈল্পিক অহংকাৰ। বাদ দে, কওক দে সিহঁতে। আমি মাথো জানো নদী বয় দিবৰ বাবে, বিৰিখ থিয় হৈ ৰয় ছায়াৰ বাবে। শিল্পীৰ জন্ম হয় বিপ্লৱৰ বাবে, যি বিপ্লৱত নাথাকে বাৰুদ, থাকে শব্দ, থাকে সুৰ, থাকে ৰং, থাকে চিত্ৰ। জানো তোৰ নিষ্পাপ চিত্ত, সেয়ে তই আজি লুইত কণ্ঠ। তোৰ কণ্ঠৰ নিনাদত সাৰ পাই উঠক জনতা। শেষ হওক সিহঁতৰ যত বেদনা। ফুল ফুলক সূৰ্যমুখী ফুল, লুইতৰ দুই পাৰ আমোল মোলাই বিয়পক তাৰ সুঘ্ৰাণ। জুবিন তই এটা সুৰীয়া গান, চিৰপ্ৰবাহিত লুইতৰ দৰে অসমৰ জনতাৰ অন্তৰে অন্তৰে বয়েই থাকক আৱহমান।